বিপদ যেতিয়াই আহি কাকো কৈ নাহে আৰু এয়া মাৰ ভৰিখন চাওক হঠাতে কি হৈ গ'ল মাও হয়তো ভবা নাছিল পিছল খাই পৰি কিনে মাৰ যে ভৰিখন এনেকুৱা হৈ যাব পাৰে তাতে ঘৰত যেতিয়া অকলশৰীয়া মানুহ হয় আৰু এনেকুৱা অৱস্থা হ'লে কেনেকুৱা হ'ব পাৰে আৰু মই হস্পিটেলৰ পৰা চিধা ঘৰলৈ আহিলোঁ এয়া হওঁতে অলপ মাংস লৈ আছিল মাংসখিনিও বনাই লওঁ এয়া ৰোগীৰ কাৰণে বইল মাংস আৰু আমাৰ কাৰণে এয়া বেলেগকৈ ৰাখিছোঁ এয়া বনাম মই সম্পূৰ্ণ এক মাহ একো কৰিব নোৱাৰে তো এইকেইদিন মই আৰু বাঁহত মিলি কিবাকিবি কৰিব লাগে আৰু কি দিনটো আমাক দেখা নাছিল আৰু সেয়া দেখি কিনে তাৰ উৎপাদন আৰম্ভ আৰু এইফালে মই এয়া মাংসখিনি বনাই দিলোঁ জুইতে বনাইছোঁ যিহেতুকে মই বনালে খৰিতে বনাওঁ আৰু খৰিত বনাই ভালো লাগে তো তেনেকৈ মাৰ লগত এনেকৈ সদায় থাকিবও নোৱাৰোঁ কাৰণ মোৰ ডিউটিও থাকে তো প্ৰব্লেম হয় প্ৰাইভেট কাম যিহেতুকে যাবও লাগিব তো এইফালে মাৰ লগতো থাকিব লাগিব সেইকাৰণে অহা যোৱা কৰি থাকিম এইকেইদিন আৰু বা থাকিব দুদিনমান বাও সিমান দিন থাকিব নোৱাৰে আৰু এইফালে ৰুকিৰ খানা হৈ গ'ল তাক মই এনেকৈ বইল কৰি কিনে ভাতৰ লগত মিক্স কৰি কিনে দি দিলোঁ আৰু এইফালে সি এতিয়া খানা খাই আছে আৰু এনেকৈ বইল কৰি দিলে সি বহুত সুন্দৰকৈ ভাতকেইটা খায় আঞ্জা দি দিলে বেছি ভালকৈ নাখায় এনেকৈ বইল কৰি ভাতৰ লগত বইলৰ পানীখিনি সানি দিলে ভাতকেইটা সুন্দৰকৈ খায় আৰু এইবিলাক যত্ন কৰিবলৈ মই যিহেতুকে থাকিব লাগিব মায়ে একো কৰিব নোৱাৰে মা ভালকৈ খোজকাঢ়িব মানা কৰিছে এইকেইটা আৰু মাৰ মানে ভৰিখন ভাঙি যোৱা নাই বাট ফ্ৰেকচাৰ হৈছে অলপ আৰু এইফালে মা আৰু মই ভাতকেইটা বাঢ়ি লৈছোঁ আৰু যিহেতুকে মই থাকিলে মা ভাতকেইটা ভালকৈ অলপ খাব পাৰে আৰু যিহেতুকে যত্ন কৰি অলপ বনাই দিলে এনেকুৱা আৰু এনেকুৱা অকলশৰীয়া ঘৰত সঁচাকৈ বহুত বেছি প্ৰব্লেম হৈ যায় না মাক মই এতিয়া অকলে এৰিব পাৰোঁ না মই ইয়াতে থাকিব পাৰোঁ তেনেকুৱা অৱস্থা আহিছে মোৰ এতিয়া যিমানেই যি নহওক মা চবতকৈ আগত গতিকে মাৰ প্ৰব্লেম হোৱাটো মই নিবিচাৰোঁ সকলোখিনি মেনেজ কৰিয়ে মাক কষ্ট নোপোৱাকৈ ৰাখিবলৈ চেষ্টা কৰিম এইকেইদিন আৰু এইফালে ভৰিখন চাওক এই ভৰিখনৰ আঙুলিৰ পৰা এই ভৰিৰ পতাখিনি সেইখিনিত মানে অলপ হাড়া ফাটি গৈছে বুলি কৈছে আৰু সেইকাৰণে গোটেই ভৰিখিনি প্লাষ্টাৰ কৰি দি দিছে